গাইজ, যোৱাকালি আমি এটা পাৰ্টি খাইছিলোঁ আৰু এই পাৰ্টিটো আছিল মানে ঈদৰ উপলক্ষে। কিছু পলমকৈ হ'লেও তেখেতে মানে ঈদৰ উপলক্ষে আমাক পাৰ্টিটো দিছিল আৰু এই অফিচতে দিছিল আৰু আমি খাইছিলোঁ সকলোৱে। তাৰে অকণমান মই মানে ভিডিঅ' কৰি ৰাখিলোঁ আৰু অকণমান শ্বেয়াৰ কৰি দিলোঁ আপোনালোকলৈ বুলি। আচলতে ঈদৰ পাৰ্টিটো আমাক কি কি দিছিলে তাকে অকণমান দেখাবলৈ চেষ্টা কৰিছিলোঁ, সেয়েহে মানে ভিডিঅ'টো অলপ শ্বেয়াৰ। এয়া হৈছে নূৰ হয় আৰু এই নূৰে দিছে ঈদৰ পাৰ্টি আমাক। আৰু এই ঈদৰ পাৰ্টিত দিছে আমাক প্ৰথমে দিছে চেৱৈ দিছে আৰু বৰ সুন্দৰকৈ মানে সজাই দিছে। চাওক না, ইয়া অকণমান দেখাই দিছোঁ আপোনালোকক, চাওক। লগত দিছে আমুল ফ্ৰেছ ক্ৰীম, গাখীৰ, চেনি আৰু কাজু চেৰি। এনেকৈ আজি আমাক সজাই দিছে এনেকৈ খাবৰ বাবে। মই খাবলৈ লৈছোঁ চেৱৈ আৰু আগতেও খাইছোঁ বাৰু এনেকুৱা চেৱৈ, কিন্তু খাই ভাল লাগে। সেইটো অলপ বেলেগ ধৰণৰ চেৱৈ হয়, আমি যিটো ঘৰত বনাই খাওঁ সেইটো নহয়। খাই সঁচাই ভাল লাগিছে, যিকোনো সময়তে পোৱা নাযায়, বিশেষকৈ মানে ঈদৰ সময়তহে বেছিকৈ পোৱা। এইফালে ৰাখি থোৱা হৈছে মোৰ খাবলৈ লোৱা বিৰিয়ানীখিনি আৰু এই বিৰিয়ানী দিছে আজি এই পাৰ্টিত মানে ঈদৰ পাৰ্টিত। বিৰিয়ানীখিনি দেখিবলৈ বৰ সুন্দৰ লাগিছে, দেখাতো ভালেই লাগিছে, খাবলৈ নিশ্চয় ভাল হ'ব। আৰু মই এতিয়া খাই দিওঁ মোৰ বিৰিয়ানীখিনি আৰু টেষ্ট কৰি চাওঁ কেনেকুৱা লাগে। প্ৰথমে মজা হৈছে দেই বিৰিয়ানী আজি। এইফালে এয়া হৈছে চিকেন আৰু এয়া হৈছে কণী বইল, লগত আছে তিয়ঁহ, বিলাহী, পিঁয়াজ, এনেকুৱা ধৰণৰ চালাড আৰু আছে পদিনাৰ চাটনি। সঁচাকৈ আজি বিৰিয়ানীখিনি খাবলৈ বহুতেই টেষ্টি হৈছে আৰু আৰু নূৰক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ দেই নূৰ, এনেদৰে আমাক বিৰিয়ানী দিয়াৰ বাবে, ঈদৰ পাৰ্টি দিয়াৰ বাবে। বিশেষকৈ বহুত বহুত ধন্যবাদ থাকিল তোমালৈ। মোৰ প্ৰায় খাই শেষ হ'বলৈ হৈছে আৰু আৰু অলপ পিছতে শেষ হ'ব, বহুত কিবা কিবি খাই দিয়া হৈছে, সেইটো কাৰণে অলপ লেট হৈছে আজি মোৰ বিশেষকৈ। এইফালে চব ৰাখি থৈছে প্লেটত আৰু আমাক খাব দিছে। আমাৰ বিৰিয়ানী খোৱাৰ পিছত এনেদৰে খাবৰ কাৰণে ব্যৱস্থা কৰি থৈছে চব। এইফালে এইখিনি চেৱৈ ৰাখি থোৱা আছে আৰু ভাবিছে মই খোৱা নাই বুলি। একচুৱেলি মোৰ প্ৰথমে খালোঁ চেৱৈখিনি আৰু খাব নোৱাৰিম, সেয়েহে মই নোৱাৰোঁ নোৱাৰোঁ বা খালোঁ বুলি দেখাই আছোঁ, বুজি পোৱা। মই বোলো মই খোৱাৰ আগতে খাই ল'লোঁ, প্ৰথমে খাই লৈছোঁ মই চেৱৈখিনি, তাৰপিছতে খাই আছোঁ বিৰিয়ানী।